দেখিবলৈ পোৱা গৈছিল ৰোহিত চৌধুৰীৰ যি গাফিলতি নিৰ্মাণ কাৰ্যত গাফিলতিৰ বাবে এগৰাকী কণমানিয়ে প্ৰাণ হেৰুৱাইছিল গুৱাহাটীৰ লালগণেশৰ কৃষ্ণনগৰত আৰু আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে সেই যিডোখৰত আচলতে এনেধৰণৰ ঘটনা সংঘটিত হৈছে বা যিসমূহ গাৰ্ডৱাল আছিল সেই মাটিখিনি বেৰি থোৱা যিসমূহ গাৰ্ডৱাল আছিল গাৰ্ডৱালখিনি সম্পূৰ্ণৰূপে ভাঙি দিয়া দেখিবলৈ পোৱা গৈছে আমি সম্পূৰ্ণৰূপে দেখাবলৈ চেষ্টা কৰিছোঁ বৰ্তমান প্ৰশাসনৰ বুলডোজাৰ চলি আছে এই অংশত আচলতে যি অংশত যি অংশৰ গাৰ্ডৱাল খহি আচলতে কালিৰ দিনটোত এগৰাকী কণমানিয়ে প্ৰাণ আহুতি দিবলগা হৈছিল লগতে এগৰাকী মাতৃৰ বুকু সোধা হৈছিল আচলতে আৰু তাৰ পাছতে আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে যোৱাকালি নিশাতেই জিলা প্ৰশাসনৰ তৰফৰ পৰা এক নিৰ্দেশনা জাৰি কৰা হৈছিল যে এই যিডোখৰ মাটি গাগৰি সমগ্ৰ গাৰ্ডৱালখিনি আছে এই গোটেই গাৰ্ডৱালখিনি ভাঙি দিবলৈ আচলতে নিৰ্দেশ প্ৰদান কৰা হৈছিল আৰু যোৱা নিশা কালি ৰাতি হোৱাৰ বাবে গাৰ্ডৱালসমূহ ভঙা নহ'ল আৰু আজিৰ দিনটোত বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যিসমূহ জিলা প্ৰশাসনৰ বিষয়া জি এম ডিৰ বিষয়াসমূহ আহি উপস্থিত হৈছে আৰু লগতে মহকুমা দেৱী ইয়াতে উপস্থিত হৈ সম্পূৰ্ণ তেওঁলোকৰ নিৰীক্ষণত যিসমূহ গাৰ্ডৱাল আছে আচলতে সম্পূৰ্ণ গাফিলতিৰে নিৰ্মাণ কৰা হৈছে গাৰ্ডৱালসমূহ আমি দেখাবলৈ যত্ন কৰিছোঁ যে একেবাৰে নিম্নমানৰ যিসমূহ কেঁচা সামগ্ৰীসমূহ ব্যৱহাৰ কৰি আচলতে নিৰ্মাণ কৰা হৈছিল বুলি অভিযোগ উত্থাপন হৈছে আৰু আজিৰ দিনটোত এনেদৰে ভাঙি পেলোৱা হৈছে যোৱাকালিৰ দিনটোত দিলীপ দাসৰ আচলতে যি জাহ্নৱী দাস এই মাটিডোখৰ কাষৰতে বাস কৰি আহিছিল যোৱা তিনি বছৰ ধৰি বাস কৰি অহাৰ পাছত তাৰ কাষৰে এইডোখৰ ৰোহিত চৌধুৰী নামৰ যিজন ব্যক্তি আছিলে ব্যক্তিজনৰ মাটিডোখৰত আচলতে নিৰ্মাণ কাৰ্য চলি আছিল যিসমূহ গাৰ্ডৱাল আছে গাৰ্ডৱালসমূহ নিৰ্মাণ কৰি থকা হৈছিল আৰু তাৰ পাছতেই তাতে উপৰ্যুপৰি মাটি ভৰোৱা হৈছিল আচলতে মাটি ভৰোৱাৰ পাছতে যিসমূহ গাৰ্ডৱাল আছে গাৰ্ডৱালে তাৰ ভৰ সহিব নোৱাৰি খহি পৰিছিল আৰু খহি পৰাৰ ফলত দিলীপ দাসৰ জীয়ৰী জাহ্নৱী দাস প্ৰাণ গৈছিল আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য তথা স্থানীয় যিসমূহ বাসিন্দা আছে তেওঁলোকৰ মাজত খুব দেখিবলৈ পোৱা গৈছিল ইয়াতে উপস্থিত আছে বৰ্তমান মহকুমাধিপতি আমি তেওঁৰ ওচৰলৈ যাব চেষ্টা কৰিম ছাৰ কালি যিটো ঘটনা দেখিবলৈ পোৱা গ'ল তাৰ পাছতে আজি প্ৰশাসনৰ বুলডোজাৰ চলিছে সমগ্ৰ যিসমূহ গাৰ্ডৱাল আছে ভাঙি দিয়া হৈছে গতিকে কালি কেতিয়া এনেকুৱা ধৰণৰ সিদ্ধান্ত লোৱা হ'ল বা আজি কি কৰা হৈছিল নহয় কালি গাৰ্ডৱালখন ভাঙি যোৱাৰ পিছত বাকী যিডোখৰ মানে ৰৈ গৈছে সেইডোখৰ আকৌ পৰাৰ সম্ভাৱনা আছে কাৰণেই মানে আমাৰ ডি ডি এম এ এক্টৰ ফালৰ পৰা ডি চি ছাৰে অৰ্ডাৰ দিছে যে বাকী পাৰ্টটো আমি যাতে ভাঙি দিয়া হয় যাতে আগলৈ সেইটো সেই বাকী থকা পাৰ্টটো ভাঙি আৰু অনিষ্ট নহয় এই অঞ্চলটোত নিৰ্মাণ কাৰ্য চলাবলৈ হয়তো অনুমতি নাছিল তেওঁলোকৰ সেইখিনি আমি চাই আছোঁ সেইখিনি আমি পেপাৰ ৱৰ্ক চাই থকা হৈছে তেওঁলোকৰ অনুমতি আছিল নে নাছিল সেইখিনি পৰৱৰ্তী পৰ্যায়ত আমি গম পাম হয় এয়া মহকুমাধিপতিয়ে তেওঁৰ মন্তব্য কৰিছে যে যিসমূহ গাৰ্ডৱাল আছে আচলতে বাকীখিনি যিখিনি গাৰ্ডৱাল আছে সেইখিনি পুনৰ এবাৰ খহি পৰাৰ সম্ভাৱনা আছে গতিকেলৈ যিখিনি ইয়াৰ তলতো আচলতে তিনি চাৰিঘৰ মানুহে বসবাস কৰি আহিছে গতিকে তেওঁলোকৰ যাতে কোনো ভৱিষ্যত সময়ত বিপদ নাহক যিহেতু মাটি ভৰাই থকা হৈছে আৰু বাৰিষাৰ সময় আৰু সম্পূৰ্ণ গাফিলতিৰে নিৰ্মাণ কৰা এটা অংশ আৰু তাৰ পৰিপ্ৰেক্ষিততে জিলা প্ৰশাসনৰ তৰফৰ পৰা সতৰ্কতা লোৱা হৈছে বুলি ক'ব লাগিব আৰু ইয়াতে উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে গুৱাহাটী লোকসভা সমষ্টিৰ এইবাৰৰ কংগ্ৰেছ মিত্ৰজোঁটৰ প্ৰাৰ্থী আচলতে মিত্ৰজোঁটৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামী বাইদেউ আমি তেওঁৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম বাইদেউ যোৱাকালি দিনটো দেখাবলৈ পোৱা গ'ল যে এটা অতি কৰুণ গাথা বুলি ক'ব লাগিব আচলতে সেই দম্পতীহালৰ বাবে আৰু এজন গাফিলতি সম্পূৰ্ণ গাফিলতি নিৰ্মাণ কাৰ্যত যিসমূহ কেঁচা মাল ইউজ কৰিব লাগে ব্যৱহাৰ কৰিব লাগে একেবাৰে কৰা দেখিবলৈ পোৱা নাই যাৰ ফলত এটি কণমানিয়ে নিজৰ প্ৰাণ আহুতি দিবলগীয়া হৈছে গতিকে আজি আপুনি ইয়াত আহি উপস্থিত হৈছে চাওক এখন 20 ফুট 22 ফুট যদি ওখ ৱাল মানে গাৰ্ডৱাল হিচাপে দিয়ে তাত আৰ্থ ফিলিঙেই নাই ৰাখিব কোনে গাৰ্ডৱালখনটো ৰাখিবলৈতোতো এটা ব্যৱস্থা লাগিব এই পৰিয়ালটো মই কেইদিনমানৰ আগতে ইয়াতে নিৰ্বাচনী মিটিং কৰি আহি গৈছিলোঁ এই মানুহগৰাকীয়েও শুনিবলৈ গৈছে তেওঁ যদিও ইয়াৰ ভোটাৰ নহয় মঙলদৈৰ হয় মই সেইকাৰণে বাচ্চাটো খবৰ ল'বলৈ আহিছোঁ মাকগৰাকীৰ খবৰ ল'বলৈ ইয়ালৈ আহিছোঁ আৰু এই গাৰ্ডৱালখন ভাগ্য ভাল যে এইফালে পৰি এটা বাচ্চা গ'ল যদি সিফালে পৰিলেহেঁতেন বহু মানুহ কালি ঢুকালেহেঁতেন গতিকে সকলোৱে এই কথাখিনি খেয়াল ৰখা দৰকাৰ আৰু মানে এতিয়া বৰ্তমান মই যিটো দেখিছোঁ যে সৰু সুৰা মানুহৰ নিৰীহ মানুহৰ কাৰণে কোনো ব্যৱস্থা নাইকিয়া এটা ব্যৱস্থা হৈছে এখন গাৰ্ডৱাল দিছে তাৰ প্ৰটেকশ্যন কোনো নোহোৱাকৈ গতিকে এইটো এটা দুৰ্ভাগ্যজনক কথা সেইকাৰণে প্ৰশাসনকো কৈছোঁ যে আপোনালোকে এইবিলাক যিটো পাৰ্মিশ্যন চাৰ্মিশ্যন যেতিয়া লয় মাফিয়াসকলে কৰি আছে আপুনি পানী পাইপ ফুটিলেও কোন মৰে আমাৰ নিৰীহ মানুহ মৰে
আজি ড্ৰেইনত পৰি পেলাই নিৰীহ মানুহ পৰে। আপুনি আজি দুবছৰ ডেৰ বছৰ আগত আপোনাৰ লিটিল ফ্লাৱাৰৰ যিটো এই ছোৱালী এগৰাকী গাঁতত পৰি ঢুকাইছে, এইবিলাকতো ঘটি আছে। আমি আহোঁ, সমবেদনা জ্ঞাপন কৰোঁ, কিন্তু পৰিয়ালটোৰ ওচৰততো আৰু সেইদিনাৰ বাদে আৰু কোনো মানুহ নাথাকে। আজি এই বাচ্ছাটোৰ যিটো ক্ষতিপূৰণ হ'ল, এগৰাকী মানুহে মঙলদৈৰ পৰা ঘৰ আহি এৰি পেলাই ইয়াত আহি কেয়াৰটেকাৰ হিচাপে থাকি বুকুখন সুদা হ'বলগীয়া অৱস্থা এটা হৈ গ'ল। এই ক্ষতিপূৰণটোতো পইচাৰে কম্পেনচেট কৰিব নোৱাৰে। গতিকে এই কথাবিলাক আৰু মাটিৰ মালিকসকলেও, মই এতিয়া গম পোৱাটো মাটি মালিকে ক'ত ক'ত ৱাল বনি আছে গমেই নাপায়। তাৰমানে বোলে অজস্ৰ টকা পইচা থকা মানুহ কাৰোবাক ৰাখি দিছে, কাম চলাই আছে, মিস্ত্ৰীয়ে যেনেকৈ বনাইছে তেনেকৈ বনাইছে, কিন্তু এই মানুহগৰাকীৰ বাচ্ছাটো যিটো নাইকিয়া হ'ল, সেইটোহে বৰ দুখ লগা কথা। সেইখিনি কথা খেয়াল ৰখাটো উচিত। নিশ্চয়কৈ বৰ্তমান সময়ত আচলতে সেই দম্পতীহালৰ যিটো ক্ষতি হৈছে, আচলতে কোনো ধৰণৰ ক্ষতিপূৰণে তেওঁলোকৰ ক্ষতি সম্পূৰ্ণ কৰিব নোৱাৰে বৰ্তমান সময়ত। আৰু তেওঁলোক আচলতে গুৱাহাটী গীতানগৰৰ স্থায়ী বাসিন্দা আছিল আৰু ইয়াতেই তিনি বছৰ ধৰি আচলতে এই অঞ্চলটো তেওঁলোক যিডোখৰ ঠাইত বাস কৰিছিল সেই বাসটোতে তাতে চোৱা চিতা কৰিবৰ বাবে আচলতে তেওঁলোক আছিল। আমাৰ স্থানীয় বাসিন্দা আছে, আমি বাইদেউ আপোনাৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম যে যোৱাকালি দিনটো দেখিবলৈ পোৱা গ'ল যে এটি কণমানিয়ে নিজৰ প্ৰাণ আহুতি দিবলগীয়া হৈছে বেলেগৰ গাফিলতি কাৰণে। কি ক'ব স্থানীয় বাসিন্দা হিচাপে? গাফিলতি মানে এইটো গাফিলতি আমাৰ অফিচক কমনে, চৰকাৰক কমনে? ন্যায়াধিপত্তা দি দিলে তেওঁলোকৰ নামত, বৃহৎ পুঁজিপতি এওঁলোক, মাৰোৱাৰী পুঁজিপতি। এই পুঁজিপতিসকলে মই মতালে, নিজৰ মই মতালিয়ে যি পাৰে যি ইচ্ছা তাকে কৰিছে। এই গোটেই প্লটটোৱে বালিবোৰ দেখা পাইছে যে, বালিৰে প্লটটো ফিল আপ কৰিছে, তাৰপিছত ৱালখন দিবৰ কাৰণে কোনোবা ঠিকাদাৰক দি দিছে। মালিকে এই প্লটটোত কি হৈ আছে মালিকে আজিলৈকে গম নাপায়। ঠিকাদাৰক দি দিছে, ঠিকাদাৰে নিজৰ মই মতালিৰে নিজৰ ইচ্ছাৰে য'ত নেকি বোলে চাৰি বেগ চিমেণ্ট দিব লাগে তাত দুবেগ চিমেণ্ট দিছে। সেইফালে ইটাবোৰ খহি আছে, দেখিছে না তাত চিমেণ্টৰ পৰিমাণ। অভিযোগ আছে যে ইয়াৰ ৰাতি ৰাতি কাম কৰা হৈছে, ৰাতি ৰাতি পুৰা ডাম্পাৰ আহে, আমি ডাম্পাৰ বন্ধ কৰোঁ, ডাম্পাৰ বন্ধ কৰিলে আমাৰ ফালে নাচায়, ডাম্পাৰ পুৰা ঘূৰাই দিয়ে। কাৰণ এইখিনি ম্যাদী মাটি, আমি একচনীয়া মাটিত আছোঁ, আমাক কোনো গুৰুত্ব নিদিয়ে, আমি সাধাৰণ নাগৰিক, আমাক গুৰুত্ব নিদিয়ে। এইখিনি বৃহৎ পুঁজিপতি, এইখিনি মুখ্যমন্ত্ৰীৰে পুঁজিপতি নেকি, মুখ্যমন্ত্ৰীৰ কিবা হেৰি আছে নেকি নাজানো। যিজনৰ বিৰুদ্ধে অভিযোগ উঠিছে ৰোহিত চৌধুৰী, তেওঁৰ বিৰুদ্ধে অভিযোগ উঠিছে যে তেওঁ কালিৰ পৰা এই সমগ্ৰ ঘটনাটো কিবা বুজ লৈছে নাই বা স্থানীয় বাসিন্দা? নাই, আমি জনাত এতিয়ালৈকে লোৱা নাই। যদি আৰু তেওঁ প্ৰশাসনৰ জৰিয়তে বাচ্ছাটো ক্ষতিপূৰণ দিয়ে নাজানো, কিন্তু তেওঁৰ বাচ্ছাকেইটা, ল'ৰা ছোৱালীকেইটা সেইটোও নাজানো। যিগৰাকী কি চৌধুৰী বুলি ক'লে, তেওঁৰ ল'ৰা ছোৱালী কিমান সেয়াও নাজানো, কিন্তু এই মাতৃগৰাকীৰ এটাই সন্তান, সেই সন্তানটো তেওঁ হাতৰ পৰা হেৰুৱালে। যেতিয়া ইটা বালি চুচৰাই চুচৰাই খহাই মিয়াবিলাকে টানি আছিলে লেবাৰবিলাকে, তেতিয়া মাকে এটাই অপেক্ষা কৰিছিল, মোৰ বাচ্ছাটো উলিয়াই দিয়া, মোৰ বাচ্ছাটো দিয়া। বাচ্ছাটো যেতিয়া পাইছে, ভিডিঅ' আছে মোৰ মোবাইলত, বাচ্ছাটো যেতিয়া পাইছে বুকুত গবা মাৰি ধৰিছে, গবা মাৰি ধৰি এখন স্কুটিত লৈ পেলাই হায়াত হস্পিটেললৈ গৈছে। সেইজনী মাকৰ বুকু সেই সময়ত কি হৈছিলে আজি সেই পুঁজিপতিয়ে গম পাবনে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গম পাব? এতিয়া মই চৰকাৰলৈ অনুৰোধ কৰিছোঁ, হিমন্ত বিশ্ব শৰ্মাৰ ইয়াত চেয়াৰ আছে, এইখিনি এই ইনফিনিটি হাইচ হিমন্ত বিশ্ব শৰ্মাৰ চেয়াৰ আছে, গতিকে এইখিনিতো আমি আছে বুলি কিবা জানো? এই পুঁজিপতি হিমন্ত বিশ্ব শৰ্মাৰে পুঁজিপতি বুলি গম পাইছোঁ। যদি হয় তেওঁলোকে কি নাকি লগাব, কি কৰিব, কি ব্যৱস্থা কৰিব, আমাৰ সাধাৰণ নাগৰিকৰ সুৰক্ষা দিব পাৰিবনে নোৱাৰে? কাৰণ আমি ভোট দিছোঁ, আমাৰ বাকস্বাধীনতা আছে, আমাৰ আমি নাগৰিকত্ব পাইছোঁ ইয়াতে, আমি এইখন পাহাৰতে থাকি আমি নাগৰিকত্ব পাইছোঁ, গতিকে আমি ভোট দিছোঁ, আমি চৰকাৰক হৈ ভোট দিছোঁ। যোৱাকালি দিনটোত তেওঁলোকে এখন এজাহাৰ দাখিল কৰা হৈছে, গতিকে প্ৰশাসন তথা চৰকাৰলৈ কি অনুৰোধ জনাব? এজাহাৰখন ৰোহিত চৌধুৰীৰ বিৰুদ্ধে দাখিল কৰা হৈছে দিছপুৰ থানাত, গতিকে কি অনুৰোধ জনাব স্থানীয় বাসিন্দা হিচাপে? এনেকুৱা আৰু বহুত অবৈধ ৱাল আছে, এই ৱালসমূহ ভাঙক, এই পুঁজিপতিসকলক ইয়াৰ পৰা উলিয়াই পঠিয়াওক, এনেকুৱা পুঁজিপতি আমাৰ কৃষ্ণনগৰত নালাগে। ইয়াত আমি সাধাৰণ কিছুমান নাগৰিক হিচাপে বসবাস কৰি আছোঁ, আমাৰ পুঁজিপতি ইয়াত কাম নাই। আৰু যদি পুঁজিপতি হিচাপে তেওঁলোক আহিছে, তেওঁলোক সাধাৰণ নাগৰিক হিচাপে আমাৰ লগত সহযোগ কৰক, আমাৰ লগত থাকক। আমি ইফালে বহুত মানুহ আছে, সেইবিলাক মানুহৰ সুবিধা অসুবিধা প্ৰথমতে বুজ লওক, ৱালখন কেনেকৈ দিব লাগে নিজে মালিক নিজে আহি পেলাই নিজে নিৰীক্ষণ কৰক, নিৰীক্ষণ কৰি কেনেকৈ দিলে। আজিকালিতো তাতকৈ ডাঙৰ খাৰুঘুলি পাহাৰত তাতকৈ ডাঙৰ ডাঙৰ ৱাল আছে, হয়নে নহয়? এইফালে শিলপুখুৰী তাতকৈ ডাঙৰ ডাঙৰ ৱাল আছে, সেইখিনিতো কোনো প্ৰব্লেম হোৱা নাই, তাৰ তলতে মানুহ আছে। আমাৰ এইখন ৱালৰ অৱস্থাটো আজি কেলেই এনেকুৱা হ'ল? আজি সেইফালে ৱালখন হোৱাৰ কাৰণে এটা বাচ্ছা ঢুকাল, এইফালেখন ঢুকোৱা বাগৰা হ'লে হাজাৰজন ঢুকালেহেঁতেন। হয়, নিশ্চয়কৈ এইফালে যদি দেখাবলৈ আমি চেষ্টা কৰোঁ, এইখন ৱাল আচলতে এইখন বৃহৎ ৱালৰ সিপাৰেও বৰ্তমান সময়ত চাৰি পাঁচটাকৈ ঘৰ তাতে লোক বাস কৰি আহিছে, গতিকে এইখন ৱালো কোনো সময়ত পৰি যোৱাৰ সম্ভাৱনা আছিল, যাৰ বাবে প্ৰশাসনে বৰ্তমান সময়ত এনেদৰে ভাঙি পেলোৱা দেখিবলৈ পোৱা গৈছে। চৰকাৰী যি বুলডোজাৰ চলিছে বৰ্তমান সময়ত এই অঞ্চলত, আৰু যি আছিল দিলীপ দাসে ইয়াতে, মই পুনৰবাৰ জনাইছোঁ যে দিলীপ দাসে ইয়াতে তিনি বছৰ ধৰি বসবাস কৰি আহিছিল আৰু তেওঁলোকৰ এগৰাকী কন্যা সন্তান আছিল, কন্যা সন্তানগৰাকীৰ নাম আছিল জাহ্নৱী দাস, আৰু জাহ্নৱী দাসৰে যোৱাকালি দিনটোত এইদৰে
করুণভাবে মৃত্যু সাবটি লোলগিয়া হয়েছে জাহ্নবী দাস নামের কণমানিগী বয়স আছে মাত্র আড়াই বছর আর যখন জাহ্নবী দাসে বিছনাখনত বহি আসলে টিভি চাই আছে বলে জানিপরা গেছে তেনে সময়তে এই ওয়ালখনের একটা বৃহৎ অংশ খহি ঘর হেঁচা মারি ধরেছিল যেহেতু বাহিরে নির্মিত একটা কেঁচা ঘর আছে গতি যেটা হেঁচা মারি ধরেছিল থিতাতে নিহত হয়েছিল বলে জানিপরা গেছে প্রাণ গৈছিল বলে জানিপরা গেছে আর আজির দিন তেনেদরে প্রশাসনে ভাঙি পেলা দেখা দেখি পাওয়া গেছে আর সমান্তরালকে যদি আমি কবলে যাও স্থানীয় বাসিন্দার মতামত লোলে গেছিল আমি আর স্থানীয় বাসিন্দায় ইতিমধ্যে জানাইছে যে যিজন রোহিত চৌধুরী রোহিত চৌধুরীয়ে রাতি রাতি সময়ত আসলে এই সম্পূর্ণ অঞ্চলত এই প্লটত আসলে কাম করাইছিল গতি বিভিন্ন সময় বাধা দিয়ে আছে যে যুম অনিয়ম হয়ে আছে ইয়াতে সেই সময় বাধা দিয়ে আছে কিন্তু তার সম্পূর্ণ বিরোধিতা করে বা সম্পূর্ণ বুহা আঙুলি দেখায় রাতি রাতি নির্মাণ কার্য চলাই গেছিল যার ফলত যাকালি করুণ গাথাটা আসলে ঘটিবলগিয়া হল।